ৰিস্কটো কোনে ল'ব? ই যে অকল হৰিয়া মানুহ, ইয়াৰ ৰিস্কটো কোনে ল'ব? ইয়াৰ ৰিস্কটো কি? আপুনি যে ইয়াক লৈ যাব, এইমাত্ৰ কি ক'লা? মই আৰু কি ক'লা? ইয়াৰ ৰিস্কটো কোনে ল'ব? ইয়াৰ ৰিস্ক মানে আপুনি যে বেবিটো গপচকে আহি লৈ গৈছে, আপুনি দিব্যাংশ মানুহ এজন হয়, মানুহখিনি আমাৰ দেউতা আছে, ককা আছে, কোন আছে, যোনে নহওক, আপুনি ই অকল ই চাওক, ই বেলেগ হোৱা মানুহ, ইয়াৰ কোনো কিছু নাই, ইয়াক কি কৰি আছে আপুনি নজনাকৈ বাচ্চাটো আপুনি ডাইৰেক্ট উঠাই লৈছে, ইয়াৰ কিবা এটা হ'লে ৰিস্ক কোনে ল'ব? আপুনি ল'ব লাগিব কিন্তু, আপুনি ডাইৰেক্ট তুমি প্ৰভাৱ কৰি আছা। নাই নাই নাই, মানুহজনক বেয়া কাম এটা কৰিবৰ কাৰণে তুমি প্ৰভাৱ কৰি আছা। অঁ, মই বেয়া কাম কৰি পাৰিছোঁ, আপুনি এইটো জানিব লাগিব ন, মোৰ গাঁও মানুহ আছে, গাঁওবুঢ়া আছে, বেয়া ভাল কোন আছে? মই আপোনাক কি অপরাধ কৰিছো? আপুনি যে মোক নিব বিচাৰিছে, মোৰ ভাইটিটো আগতে ভালে সুস্থ আছিল, ভাইটিটোৰ নাম ৰাজীৱ ডেকা, ভাইটিটো সুস্থই আছিল, তেতিয়া এটা ছোৱালী পলাই আনিছিল নিৰ্মালী ডেকা বুলি, হোটেলত ঘৰ তেওঁ, তাৰপিছত আহি তাৰ কিডনী দুটা বেয়া হ'ল, মানে ডেমেজ হৈছে, বা ডায়েলিচিছ কৰি থাকিব লাগে, মোৰ ভাইটি ডায়েলিচিছ কৰি থাকিব লাগে, ডায়েলিচিছ কৰি থকাত তেওঁ কইনা যি নিৰ্মালী, নিৰ্মালী এটা পৰকীয়া প্ৰেমত আবদ্ধ হ'ল, মানে কুশল বৰুৱা নামৰ ল'ৰা তাত, এই আমাৰ ইয়াৰে কুশল বৰুৱা, তাৰপিছত সি এনেকুৱা চাল খেলিলে তাৰ কইনাটো সি পলাই নিব আহিছিল, দুদিন আহিছে, দুদিন অহাত সি নিব নোৱাৰিলে, ৰাতি নোৱাৰাত সি কি কৰিছে, এতিয়া তাৰ কইনাটোক লগাই দিছে, দি তাৰ কইনাটোৰ লগত অমিল্য, সদায় মানে তাই এনেকুৱা মানে মাৰ ধৰ কৰিব খোজে তাক, তাৰপিছত কালি অলপ তৰ্ক বিতৰ্ক হ'ল, হোৱাত ভাইটিটো আজি পুৱা ডায়েলিচিছ আছিল, ডায়েলিচিছত মই লৈ গ'লোঁ, মেডিকেল লৈ গ'লোঁ, অঁ লৈ যোৱাত তাৰপিছত ডায়েলিচিছ কৰি আমি আহি নাপাওঁতে তেওঁ ইয়াৰ পৰা কাকো নোকোৱাকৈ গুচি গৈছে, গুচি যায় তেওঁ থানাত এজাহাৰ দিয়া বুলি কৈছে, দিয়াত থানাৰ মানুহে তাক বোলে ফোন কৰিছে, ফোন কৰাত সি কৈছে, বাইদেউ মই জাষ্ট ঘৰ পাইছোঁ, মই এতিয়া ডায়েলিচিছ অৱস্থাত আছোঁ, মই লৰিব নোৱাৰিম, মোৰ অৱস্থা এনেকৈ আহিল, মই এতিয়া যাব নোৱাৰিম, তেতিয়া তেওঁলোকে কৈছে বোলে আমি যাই হ'লেও ল'ব লৈ আহিব লাগিব, ঠিক আছে আহক বুলি কৈছে, আহি বুলি কোৱাৰ পিছত বাইদেউ আহিছে, বাইদেউজনীৰ নাম কি আছিলে বা, এই লিপিকা চুতীয়া বুলি এজন বাইদেউ আহিছে, বাইদেউজনৰ এনেকুৱা ব্যৱহাৰ, মানে মই ভিডিঅ' কৰি দিছোঁ আপোনালোকক দিম, আহিছে, আহি একো সোধপোছ নাই, বাচ্চাটো ট্ৰেক্টৰত বহি আছে, ট্ৰেক্টৰটোত পৰা থাপ মাৰি ধৰি বাচ্চাটো লৈ যাব বিচাৰিছে, মই তেতিয়া কৈছোঁ ৰ'বচোন ৰ'ব বাইদেউ, তেনেকৈ নহয় নহয়, আপুনি বহকচোন, এজন ভাল মানুহ হিচাপে আহক, বহক, কথাখিনি জানি লওক, জানিলে বাচ্চাটো টানি লৈ যাওক, তাৰপিছত ঘপককৈ তেওঁ মানে বাচ্চাটো লৈ গৈছে, তেওঁ মানে সোধপোছ নাই আৰু, তেওঁ হিৰত আহিছে, আহি তাৰপিছত টানি ধুই নিব, মই ক'লোঁ ৰ'ব বাইদেউ সেনেকৈ নিব নোৱাৰে, দেউতা আছে, গামবুঢ়া চাম্বুৰা আছে, এইখিনি আপোনাক চমজাই দিওঁ, দেউতাহঁতক আহক, এনেকৈ মই ভিডিঅ'টো কৰিব খোজোঁতে তেওঁ মানে মোক এনেকুৱা ঠেলা গোটা কৰিছে তেওঁ, মই কৈছোঁ মোক আপুনি ঠেলা গোটা কি কৈছে, মইতো অপৰাধী নহয়, মইতো কোনো মানুহ মাৰি থকা নাই, আপুনি সেনেকৈ জোৰ জবৰদস্তি কৰিব নোৱাৰে নহয়, আপুনি এটা ডিফেন্সৰ মানুহ, কিয় জোৰ জবৰদস্তি কৰিছে? তাৰপিছত সেইখিনি কথা কোৱাৰ পিছত তেওঁ মানে মোৰ মোবাইলটো কাঢ়িব বিচাৰিছে, মই মোবাইলটো নিদিলোঁ, মোৰটো ৰাখি দিলোঁ, ইয়াত ভাইটিটো মোবাইল কাঢ়ি ল'লে, ভাইটিটো মানে যেতিয়া পৰি আছিল ইয়াত, তাৰপিছত ভাইটিটো মোবাইলটো বেলেগ এজন ভিডিঅ' কৰিছিল, ভাইটিটো মোবাইল কাঢ়ি ল'লে, তাৰপিছত তাতে আকৌ যিখিনি মানে প্ৰুফ আছে, যেই যে পৰকীয়াপে আমাৰ প্ৰুফখিনি তাত মোবাইলটোত আছে, মানে সেইকাৰণে সি মোবাইলটো দিব বিচাৰে নাই, আল্টিমেটলি পুলিচৰ লগত তাই আছে, তাকলে তাইটো ডিলিট কৰি দিব পাৰে মোবাইলটোৰ পৰা, দিব খোজা নাই, তাৰপিছত তাই বাইদেউটো এনেকুৱা জোৰ জবৰদস্তি কৰিছে মোৰ ভাইটিটোক, ৰাস্তালৈ টানি নি উলংগ কৰি লৈ তাই এনেকুৱা খোচা মাৰি ধৰিছে, আৰু ডায়েলিচিছ কৰা হাতখনৰ এই কেন্দুলা চেন্দুলা এৰেক্টে যদি ৰঙলী বঙলী, জাষ্ট আমি যোনে ভিডিঅ' কৰিব খোজোঁ বাইদেউ এটাই ৱাৰ্ণিং দিছে, যোনে ভিডিঅ' কৰ তাকে গুলিয়াই মাৰিম, যোনে ভিডিঅ' কৰক গুলিয়াই মাৰিম, এনেকৈ কৈছে, আৰু এনেকুৱা বাইদেউৰ ব্যৱহাৰ, ইমানখিনি মানুহ হৈছে, গাম্বৰিণী বাইদেউ হৈছে, তাৰপিছতে তেওঁ মোবাইল দিছে, দুই ঘণ্টা ধৰি যুঁজ কৰিছে এই বাইদেউজনে, বাইদেউজনে একচুৱেলি বিবেক বোলা বস্তুৱে নাই, আপোনালোকক কৈছোঁ, আমাৰ ৰাইজৰখিনি ৰাইজৰ মানুহখিনি গোটেইখিনি কথা জানিবৰ কাৰণে আগবাঢ়ি গৈছিল, যোৱাত তেতিয়া বাইদেউজনীয়ে কৈছে, পুলিচৰ বাইদেউজনীয়ে কৈছে, আপোনালোকে আঁতৰি দিয়ক, নহ'লে আপোনালোক গোটেইখিনি ফাঁচি যাব ৰাইজৰ মানুহ, গাঁওপ্ৰধান আছিল, গাঁওপ্ৰধান তেতিয়া আহি পাইছে, গাঁওপ্ৰধানে আহি পোৱাৰ পিছত আমি যেতিয়া উলংগত অৱস্থাত গাঁওপ্ৰধানে দেখা পাইছে, তেতিয়া কৈছে বাইদেউ সুধিছে এই গাঁওপ্ৰধানে, তেতিয়া সৰুতে কৈছে আপুনি এনেকুৱা কিয় কৰিব পাৰে, আপোনাৰ এইখিনি কৰা আপোনাৰ অধিকাৰ নাই নহয়, তেতিয়া বাইদেউ কি কি ক'লে আৰু বাইদেউ গম পাব, সেইটো কিয় এই আৰক্ষী বিষয়াজনৰ নাম হ'ল লিপিকা চতিয়া, লিপিকা চতিয়া তেওঁৰ নাম। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।